ফুলর পাহে পাহে মরম বাড়ি আহে, এই মরম কার বাবে জানানে ও জানি তোমার বাবে। ধান যে মেলি দিলি বনাবলে মানুহ উঠিল জানো, মই দুবাৰ মাতিলো, এতিয়া বাগৰ সলাইছেহে। যা যা উঠাই দে, অজগৰ পৰা দি পৰি থাকিব, মই স্কুললৈ যাওঁ, স্কুলত পৰীক্ষা আছে। সৰু আই সৰু, কিমান মাতি থাকিব লাগে অ তোক, উঠি আজৰি কৰি দিলেহে পাকঘৰ লেঠাবোৰ মৰে, এনেকৈ নাক বজাই শুই থাকিলে মানুহ ওলাই যাব পাৰে নেকি। যা যা মুখ ধুগৈ যা। আই মই চাকৰিলৈ যাব নালাগে নেকি, নিজেতো জীৱনত কাম বন এটা যোগাৰ কৰি লব নোৱাৰিলিয়ে, এতিয়া জীৱনটো শুই শুয়ে পাৰ কৰ। আই তৰা নজাকাবি, তাক থাক শুই থাকক, গুচিয়া। কথাবোৰ কিয় বুজি নাপাওঁ, কিয় অশান্তি কৰ, যা মুখ ধুগৈ, ককায়ে নাইটিটি কৰি পাইহিহে লাগে, যা যা। ধানখিনি মিলত বনাই আনিবলৈ তোৰ সময় হ'ব জানো, নে নৈ পাৰ 29 খেলিবলৈ সময় নোহোৱা হ'ব। এ যি কৰ কৰি থাক, মই যাওঁ। এই ইয়াক ভাতকেইটা দিবি। লাহে লাহে খাচোন, কৰ যুদ্ধখনলৈ যাওঁনো। ঐ ধান বস্তা ভৰাই থৈছো দেই। ইচ, তই শুনিছনে নাই বাৰু, কালিলৈ বৰষুণ দিলে চাউলে নাই, কিন্তু গম পাবি, প্ৰেমিকাৰ মুখলৈ চাই থকাৰ দৰে চাই থাকিলে কি হ'ব, গোটেই ৰাতি কাম কৰি ককায়ে এতিয়া ধান বনাবলৈ যাব নেকি। অ ধান ধান কি হ'ব। ঐ তই শুনিছনে নাই বাৰু, মূৰত তাৰ একজাপ চুলি, দীঘল চুলিৰ উপকাৰিতাৰ কথা তই কি বুজিবি, ৰ ল, তই কিন্তু কি কলি, মই একোৱেই নুশুনিলো মাহী, ভালকে থৈ দিবি মাহী, কাইলৈ আকৌ লাগিব। গৰুৰ আগত টুকাৰী বাই মোৰ জোকাৰী ঘাঁহ খায়। আজিকালি এই গজালবিলাক আমাৰ গাঁৱৰ সেই মানুহ মুখাৰ নিচিনা হ'ল, একেবাৰে টেম্পাৰ নাই। ভাল গমাৰি এডাল যদি পাওঁ নতুন এখন বনাব লাগিব, পিছে তেতিয়ালৈকে যদি দলংখন বনাই পেলাই, অমংগলীয়া কথা এটা দিনটো আৰম্ভ কৰি দিলি, দলংখন হোৱা হ'লে আজি 4 বছৰে ৰাইজে সেই লোহা কেইডালৰ ওপৰত চাৰ্কাছ দেখুৱাই থাকিব নালাগে। এই ৰহ, মোৰ ৰেগুলাৰ পেছেঞ্জাৰগৰাকীয়ে চাৰ্কাছ দেখুৱালে নেকি, হেৰৌ আহিব হৈছেহে। হৌৱা নাম লওঁতে সুন্দৰী ওলালহি নহয়, চাবি পথৰতে শাকুলৈকে যাব, তাৰপিছত মোৰ নাৱলৈ আহিব। আজি কিন্তু মই পাৰ কৰিম দেই বিপিন। তই তই আজিলৈকে বুঢ়া পাত ভালকে ধৰিবলৈ নিশিকিলি, চাই থাক, সেয়া চা তে দলং উঠিলে। মাত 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 মাত, কেনেবাকে ধুপুংকে সৰি পৰিব লাগিলে গাঁৱৰ ধুনীয়া ছোৱালী এজনী যাব। হে প্ৰভু, দেখিছাই নহয় সেইকেইটাই কেনেকে ঠাট্টা কৰিবলৈ ৰৈ আছে, বচাব আৰু।
কৃষ্ণ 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 বিপিনু আজি তাই গল বুঝছ এতিয়া কি হব তাই যদি পার্থর দরে পার হয়ে যায় চুপ বড়ুয়ার জিয়েকে সদায় হাতত 200 টাকা আনে তারে 2 টাকা মোক দিবই লাগিল বসাই থাক বাপৰ পইচা বচাইছিল টকা খোপা কত থৈছ গাড়ী কিনিবলৈ ক গাড়ীটো মূৰৰ পৰা দি চলাম নেকি দলং কত এই দলং থাক কথা নাই কথা কবলৈ আহিছ কথা বাদ দে বঠা বাদ দে নাও তই চলাবি নেকি তই চলালে মই নুঠো দে নমাই দে মোক আরে তই হলি মোৰ স্পেচিয়েল পেছেঞ্জাৰ যিকোনো মানুহক মই নাৱৰ উঠাত নাই দি মানে মনরে ফুলনিতে নানা ফুল ফুলিয়াছে তারেই মাজর কোন পাহি বারু ভাল লাগে জানা এ পাহি রঙা গোলাপে হালে মোর কলি যায় ফুরছে দূর পড়া সাই সাই হিয়ানো দূর পড়ছে নোয়ারু আনিব মই সিঙি কাইতে আছে নো বেরি আহি আনে বিহুর বতরা কার ভরির পরখ সুতানর দুবরি মরিলে অসিনা কাঠরে ঘোড়া লগাবই খুঁজিলে পাশে পাশে দুঃখে যাই খেদি সময়তে পাবা যে বুঝি পক্ষীরে
করিলে ঐ সর্বনা ও এটু হব বলি মই জানিছিলই নহয় ও কোন আছ ও এটু বসাহি ঐ মতা মানু কোন আছ এই বেগেতে আহই বেগেতে এটু বসাহি সাপিয়া সাপিয়া এই ফালে আ বিপিন কাই ঐ মতা মানু মা তই মতা মানু মা কোন আছ বেগেতে মতা মানু মা ঐ মতা মানু কোন আছ এই বেগেতে আহই ও মানুষের জীবনক লো ধেমালি করবলে আইছো নিজে মরা মর কিন্তু এ মরা হাতেন কি হলেতেন হয় হয় কি হয় হয় এই তেতে হলে ন হয় নাও তা কিয় সরাবলে দিছিলে ইয়াতে দিনটো আড্ডা মারি থাকো হাতুবল কোনে হেগেলে তো হাতুইব না জানো আজি হি না হাতে দেখা লড়াটো হয় হেয়া করিস লাজ না লাগে লাজ লাজ বোলা বস্তু কি কি জানে জানো মাক গই কঙ্গন হয় এটা তো কি করো কি ডাল করবি আর হখন ইকোনমিক্স বহি উঠিয়ে গল সব ইয়ার কারণে হইছে এবুর আগতে হিকি আহিবি তারপর কাম করবলে আহিবি কথা সহ কি করবার হব দে বল গুড ডে টিটি শেষ আহ উফ রক্ষা তেও তই বাসিলি কি রক্ষা তাক কো কি কো মায়ে তাক ধান কিটা বনাই নিবলে কৈছিল লোকৰ ছয় লগে এক্সাম গৈ থাকিলে কেনেকে হ'ব ৰাতিকে কি খাব খুচুন এই বতাহত নৈৰ পাৰে পাৰে এজু কাপোৰে থাকিলে নিমুনিয়া হৈ যাব ভাল হে তোৰ বেমাৰ খবৰ কৰিবলে যাম ঔষধ খুৱাই দিম মোৰ পিটিকি দিম ৰসুন অলপ বহু তোৰ লগত অলপ কথা আছে নালাগে আহি থাক নৰখ জুকে ধরিছিলে তোমার ভরির কণা ফুলত চিঁয়র মারি ধরিছিলা মোরে নু হাত তেতিয়া কেনে লাগিছিল জানানে বাৰু বহাগলে বাত কি জানি নাচামে আৰু বহাগলে বাত কি জানি নাচামে একেলগে খেলা সময়
হাতুরি গা ধুইছিল নদীরে মাজ হাত ধরা ধরি কই উঠিছিল পার শৈশৱৰ সোণালী দিন আহিব নে বাৰু তোমাক কেতিয়াও পাহৰিব নোৱাৰো দিগন্তহে নাও চলাবলৈ গৈ পানীত পৰিল তই যদি পানীত পৰাই নাই তিতিলে কেনেকে তাক বচাবলৈ গৈ দেখিলি তাৰ কাণ্ড তাক তয়ে উঠালি মই নহয় অ ককায়েকে কামৰ পৰা আহি থাকোতে তাক দেখি বচালে খুব পানী খালে বিপিনে তাৰ পেটৰ পৰা পানী উলিয়াই থাকোতে মই দীপদাৰ লগত গুচি আহিলো দীপ তই আকৌ দীপৰ লগত আহিলি অ খালে খালেই ঐ দেউতাই শুনিলে আমাৰ সব খৰচ পাতি কাটি দিব দীপৰ লগত আহিবলৈ তোক বাৰে বাৰে মানা কৰা নাছিলো পানীত পৰাৰ পিছত তই আমাক কিয় খবৰ দিয়া নাছিলি অ খবৰ দিয়া নাছিলি কিয় খবৰ মই জংপুৰ পৰা আহিব পাৰিলোহেঁতেন এতিয়া যে মোক গালি পাৰিছ তেতিয়া তহঁত ক'ত আছিলি এতিয়া দুখ কৰিছে কোনোবাই আৰু গালি পাৰিছে কাৰোবাৰ ঐ বিপিনৰ পিঠিখন অলপ বহল কৰি থৈ আহোঁ গৈয়া বল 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 এই কলৈ যাও হলেই নে আৰম্ভ সিদিনা জামিনত আনিছোহে তহঁতে এক লগালি নে অ কি হল মাজনী তোৰ তাই কি কব মই কৈছো শুনক আপোনাৰ লগত যে যশোদা মাষ্টৰনী অ সৰুটো পিতেকে আজি তাইক নাও চলাই ডুবালেহেঁতেন আপুনি বাৰে বাৰে মানা কৰাৰ পিছতো তাই আজি সৌ যশোদা মাষ্টৰনী নাগৰ পুতেকৰ লগত আহিছে মই কিবা ইচ্ছা কৰি তাৰ লগত আহিছিলো নেকি নে পানীৰ পৰা বচোৱা মানুহটোৰ লগত নাহি তাৰ পিছে পিছে আহিব লাগিছিল হব মাজনী মই চব বুজি পাইছো নহয় তহঁতে হুলে চুলখন নকৰিবিচোন সেয়া তাইক তহঁতে আকৌ কন্দুৱালি নহয় আৰু তাই পানীত পৰোতে গাঁৱৰ ল'ৰাতে বচাবলৈ নগৈ তাই দহা কাজ খাবলৈ আহিব লাগিছিল নেকি নে তাই মুখখন চাবলৈ আহিব লাগিছিল অ মাজনী যা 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 তই পঢ়া শুনা কৰকে দেই যা হে হৰি বাৰে বাৰে আকৌ সিহে বচাবলৈ পায় ঐ তহঁত কেইটাই সেই সময়ত কি ঘোঁৰা ঘাঁহ কাটি আছিলি ঘোঁৰা ঘোঁৰা নহয় নহয় আমি আমাৰ গৰুটোৰ কাৰণে ঘাঁহ কাটি আছিলো তহঁতৰ নিচিনা অলগত ককায়েকেইটা থাকোঁতে এইটো একমাত্ৰ ভনীয়াজনী পলাই যায় এই আজিৰ পৰা এক মিনিট আঁতৰি নাযাবি যা মোৰ এই পাঁচটা শিয়াল ক'ত আৰু সিফালে এটা সিংহ ক'ত ল সময়ত খাবি হ'ব দে তৰ্চ দেচোন লৈ যাওঁ
তই তো ৰাতি ভালেই দেখ দিনতে দলঙৰ পৰা সৰি পৰ কেনেকৈ পৰিলিনো পিছল খাই আকৌ পিছল নদীত যদি মাছৰ সলনি গাবৰ ছোৱালী থাকে পিছলিটো পৰি বিয়ে চি চি মাহী তই বৰ বেয়া কথা কৱ দেই হাই ঐ দেহি তাই চাগে তোক দেখিয়ে খেলি মেলিখন কৰি নদীত সৰি পৰিল তাৰ পিছত চাগে তই তাইক দাঙি পাৰলৈ আনি চিকিৎসা কৰাবলগীয়া হৈছে লোকৰ ছোৱালী এজনীক পানী পেলাই ধেমালি কৰিছিলি নিজৰ জীৱনটোক লৈ তো ধেমালি কৰি আছ তাৰ বাহিৰে আৰু কি কৰিবি মই তাক ইচ্ছা কৰি পেলো নাই নহয় মনে মনে থাক মই জানো নহয় তই কি কৰিছিলি মা সি এতিয়া আহিছেহে তাক এতিয়া বুকি থাকিব নালাগে কিয় নবুকি সি মোক ইমান দুখ দিছে ইমান এটা ডাঙৰ ল'ৰা লাজ নালাগে তই ঘৰত বহি থাকিবলে আহা আমাৰ ৰচোন এইবোৰ কথা তই এতিয়া তাক কিয় কৈছ হ'ব হ'ব এতিয়া ভালৰে বুলাব নালাগে ওচৰতে জোৰখা ভকত বৰ চাকৰি কৰে তই কথাটো বৰ ভাল নকৰিলি নেকি এই সৰু কথাটোতে ঘৰৰ পৰা গুচি আহিব লাগে নেকি যা ভাল যাগে যা নাযাওঁ একেটা কথাকে মোক বাৰে বাৰে কৈ নাথাকিবি তোৰ ইয়াত থকাত কিবা যদি তই বেয়া পাছ কৈ দে এইখন চৰকাৰী নদী দলঙত গৈ গৈ থাকিম ৰ'ব ইয়াতে ব মই আহি আছো নাওটা কিয় চলাব লাগিছিলি ইয়াতে দিনটো আড্ডা মাৰি থাক সাঁতুৰিব কোনে শিকিলি তই সাঁতুৰিব নাজানো আজি সি নহ'লে ডেকা ল'ৰাটো হৈ সেয়া কৰিছ লাজ নালাগে ঐ কি ভাবি আছ খিচিৰি খাবি জীৱনটোৱে খিচিৰি হৈ গ'ল এতিয়া খিচিৰি নাখাবলৈ আৰু কি আছে দে ল ঐ অসমত পিকনিক যে ঐ আহ এই খিচিৰি খাবি এই নাখাওঁ ক'ৰ পৰা আহিলি এই কোলাল সোণাৰী ৰঞ্জিতৰ তাৰ পৰা তাতে খাই বৈ আহিছোঁ কোন ৰঞ্জিত এই মিলিটাৰীত যে থাকে যোৱাবাৰ ছুটি আহোঁতে তাক কৈছিলোঁ বোলো ল'ৰা ল'বৰ সময় হ'লে মোক খবৰটো দিবি তাকে খবৰটো লৈ আহিলোঁ বেনু মিলিটাৰীত কেতিয়া ল'ৰা ল'ব মোক জনাবি মই যাম তই মিলিটাৰীলৈ যাবি তই এইটো মুখৰ কথা বুলি ভাবিছ নেকি পাৰিবি তই দৌৰিব অঁ জঁপিয়াব পাৰিবি অঁ সাঁতুৰিব পাৰিম মই চব কৰিব পাৰিম মই তহঁতকো দেখুৱাই দিম আৰু তাইকো দেখুৱাই দিম ল'ৰাটো কলৈ গ'ল অহা নাই তাকেইতো কলৈ গ'ল গছ বগাই আছে গছ খালো জঁপিয়াই আছে খাল সাঁতুৰিবলৈকো শিকিছে হেৰ ৰহ আৰু সুধি নাথাকিবি মানে মিলিটেৰী মিলিটেৰী অঁ তই যে তাক কৈছিলি কাম কৰিব নাজানে বুলি সি কাম কৰিবলৈ আৰম্ভ কৰি দিছে ইকনমিক্সৰ কিতাপখন আনিছ সৰ্বনাশ সি আজি ইমান ৰাতিপুৱা কলৈ যায় মই আজি ইণ্টাৰভিউ দিবলৈ যাওঁ ইণ্টাৰভিউ তোৰ কাৰণে যাওঁ চাকৰি লৈহে আহিম চাই থাক এইডাল গ'লেহে গাঁওখনত যদি শান্তি হয় শুভেচ্ছা এটা নিদিয় নেকি ঐ বল বল এইখন ইয়াত বেছি সময় নৰখে গাড়ী গ'লে দৌৰি দৌৰি আমি তাত পাবগৈ লাগিব
দেউতাক কিবা এটা কৈ নিদিলে কিয়? সি ভাল পাব আকৌ। ঐ ঐ গাড়ী গ'ল, ক আকৌ ভালকে দৌৰিবি। তোকে বিচাৰি আছিলোঁ। কিয়? ভায়েৰক উঠাই দিব পৰত নাহিলি কিয়? মই যোৱা হলে সি নগলেহেঁতেন কি জানি। তাক ভালকৈ মাত বোল কৰিলেহে। আগলৈ কিন্তু তেনেকুৱা নকৰিবি দেই। চিন্তা নকৰিবি, তই গৈ ঘৰ সোমালেই চব ঠিক হৈ যাব। সি মোৰ পৰা জোৰ কৰা শুভেচ্ছা এটা লৈ গ'ল নহয়। ভালেই কৰিলি, বৌয়েকবোৰ মাকৰ দৰে দেচোন। সি কিন্তু মোক বৌ বুলি নাভাবে, তাৰ কথাবোৰো অলপ বেলেগ হৈছে। তাৰ কথাবোৰ অলপেই নহয়, বহুতেই বেলেগ। ঘৰখনত মানুহ পগলা কৰি দিয়ে, তথাপি মই তাক ভাল পাওঁ। তই কিন্তু তাৰ বদনাম লগত গাই নাথাকিবি। তই কথাটো বুজা নাই কিয়? কি বোলে চাকৰি মোৰ কাৰণেহে বিচাৰি গৈছে। ভালহে, ভাল অন্তত তাৰ এটা গতি লাগিব দেচোন। তাৰ কাৰণে মায়েও ইমান চিন্তা কৰে, চাকৰিটো হ'লে আমাৰোতো ভাল লাগিব। তই কিন্তু কথাটো এতিয়াও বুজি নাপালি। আহ পিছত বুজিবি। আহিল নহয় নাকে মতাটো। দাদা দলং নোহোৱালৈকে বৰ দিগদাৰি হৈছে ন। ঐ দিগন্ত, তোৰ নামত এখন চিঠি এখন আছে। মোৰ নামত? অঁ এইখন ল, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া বুলি লিখা আছে। বেনু, ঐ বেনু, তোৰ নামতো চিঠি এখন আছে। মোৰ নামত? সৰ্বনাশ, ঐ স্কুলত পঢ়ি থাকোঁতে গজেন মাষ্টৰ জীয়েকে দিয়া চিঠি শেষ চিঠি, ঐ এইখন কি আহিল আকৌ? সৰু কি হল? চাকৰি, চাকৰি? কাইলৈ মই যামগৈ। মই তোৰ কথামতে মিলিটাৰীলৈ ওলালোঁ। যদি তই মোক ভাল পাৱ, পুৱা তিনিআলিৰ বাছ ষ্টেণ্ডলৈ তোৰ ৰঙা কাপোৰযোৰ পিন্ধি আহিবি। ঘূৰি আহি বিয়াৰ কথা পাতিম। এটি তোৰ মিলিটাৰী দিগন্ত। কাইলৈ তোক লগ পাওঁ নে নাপাওঁ ঠিক নাই। তাত ভালকৈ থাকিবি, খোৱা বোৱা সময়মতে কৰিবি, আৰু এই টকাকেইটা ৰাখ। আৰু দৰকাৰ হ'লে কবি, পঠিয়াই দিম। হ'ব ল। দৰকাৰী কাগজ পত্ৰবোৰ এনেকৈ নেপেলাবি, সাৱধানে নিবি। মই চিঠিখন দি আহিমগৈ অ খাটাং। হে খাটাং, মই চিঠিও দিম আৰু তোক কাইলৈ ৰাতিপুৱা তাইক লগ ধৰিবলৈ মই নিজে কৈ আহিম। নাপাহৰিবি কিন্তু? হে নাপাহৰো, যা যা যা, এই শুই থাকগে যা। বেনু কি হল? দেখিছ? দেখিছো দেখিছো, মৰণা হোৱা হলে ইমান সময় চাৰি মোনমান ধানেই কৰিলেহেঁতেন। তেতেলি ৰহ, তই নাহিল কিয়? আহিবলৈ মন থাকিলেহে আহিব, ইনেই ভাবি মৰিছ কিয়নো? মানে তাই যে মোক কিবা কৰি দেখুৱাবলৈ কৈছিল, মইতো কৰি দেখুৱাইছো। অঁ চিঠিখন তাই পঢ়িলে নে নাই? চিঠি? বিপিনে কি কৰিলে? বিপিন, বিপিন, অই বিপিন, অই ৰ ৰ, হে গৈছো ৰ। কালি তাই তোক কি কৈছিল? কালি কোনে? জানমণিয়ে।
মরি গলো মরি গলো চিঠি চেপতে থাকিল নয় এটা কি হব কি হল তাই আহিবনে তই তাইক চিঠি দিল নে নাই তই চিঠির কথা কইছ অ চিঠি মানে হেৰি হল হেৰি মানে তাই মানে মোক মই মানে তাইক মই পটককে পিকন পেলাই আহিছো ৰ ঐ ঐ ঐ আহিল আহিল বুঝছ আহি গল আহক গাড়ি যাবগৈ দে এই বিপিনে তাইক চিঠি নিদিলে যেন পাইছো ঠিক ইৰি এটা এইখন ভলভো গাড়ী নেচাও কিয় তাই আহি দেখিছ বেনু মই কোৱা নাছিলো তাই আহিব তাই মই গৰমটোকে পিন্ধি আহিছে তাই মোক ভাল পায় বুজিছ ঐ তই থৰ লাগিলি যে বল এতিয়া মই যাম এই আহিল যেতিয়া কথা দুটামান পাতি যা নালাগে দে তাই কাপোৰযোৰ পিন্ধি আহি ক'বলৈ কথাখিনি ক'লেই নহয় বাকীখিনি কাম চুটিত আহি কৰি যাম আজি যা যেন পাইছো ৰক্ষা তেওঁ ভালেই হ'ল ঘূৰি নাহিলেই হয় চি তেনেকে ক'ব নাপায় নহয় হে মই সেইটো কোৱা নাই নহয় আধাতেই ট্ৰেইনিং শেষ কৰে বা সি তুলৈছে হাত জোকাৰিছে দে দে বিদায় দে আকৌ সি হবলা গলগৈ তাই যেন নাজানে গলগৈ আৰু নদীৰ পাৰটো একেবাৰে খালী হৈ গলো ঔ তই আহিলি ভালেই হল সি আকৌ কালি তোলা চিঠি এখন দিছিল চিঠি অঁ ল আগত পঢ়া পিছত পঢ়া একেই কথা যাওঁ দে কাইলৈ মই যাম তোৰ মই তোৰ কথামতে মিলিটাৰীলৈ ওলালো যদি তই মোক ভাল পাৱ তোৰ ৰঙা কাপোৰযোৰ পিন্ধি আহিবি পিন্ধি আহি বিয়াৰ কথা পাতিম খুৰী অ খুৰী তৰা পেহী ঘৰত কোনো নাই নেকি ঐ আছো আছো ৰ দেখা নাই নেকি মা নাই মাহী তোৰ সকামলৈ গৈছে কচোন কি কথা আছে তই ঘৰত কথাটো কলি নে নাই ৰচোন সি আজি গৈছেহে এতিয়া সি নহালৈকে ফটকে কিবা এটা কৰি পেলালে সি জানো মনত দিয়া নাপাব নাপায় দে সি নাই ভালে হৈছে তেনেকৈ নকবিচোন সি ঘৰখনত নাথাকিলে ঘৰখন বৰ খালী খালী লাগে অ তাকেতো তই মাৰক ক'ব পাৰ যে ঘৰখন আজিকালি খালী খালী লাগে কিবা এটা কৰিব লাগিছিল মানে মানে তইতো ঘৰত আঙুঠিটোকে পিন্ধাই থবলৈ ক'ব পাৰ অহ কি হ'ল তই ভিতৰলৈ বলচোন দেখুৱাই আছো চাচোন এইটো চাচোন আতেনে নাতে ধুনীয়া নে এইটো তই মোৰ কাৰণে আনিছ চাওঁ হাতখন দেচোন এনেকৈ যদি তোক সদায় সাৱটি থাকিব পাৰিলোহেঁতেন মই ফেক্টৰী কাম বাদ দিব লাগিলহেঁতেন যা তোৰ মানে অকণো হেৰি নাই দেই ল এইটো পিন্ধি থকা দেখিলে দাদাহঁতে পিঠি পালিব তই গৈ ঘৰত গৈ আহিলে মই পিন্ধিব পাৰিম বুজিছানে কিবা বুজিছো সোনকালে কৰিবি তহঁতৰ ভাত পানীৰ লগত আজিকালি বৰ কষ্ট হয় ন মাহী সেইটো তই এতিয়াহে বুজি পালিনে তাতে আজিকালি ইও নাথাকে এৰা কাম বন নকৰিলেও ঘৰখনত মানুহ এটাতো আছিল দিনটো ঘৰটোত কোনো এটা নাথাকে মই ইমান অকলে অকলে থাকিব লাগে আচলতে ঘৰখনত বহুত মানুহে লাগে ন লাগে লাগে পিছে সেইবোৰ আম কঁঠাল খৰা দি ওপৰ পৰা সৰি পৰিব নেকি তেতিয়াহ'লে কি কৰিব লাগিব মূৰ্খ সেইটো এতিয়া ময়ে তোক ক'ব লাগিব তৰা এই ইহঁত দুটাৰ বিয়া বাৰু পাতি দিব পাৰি নেকি
মই তোক তাকেই কম বুলি ভাবিছিলো। এতিয়াতো সৰুৰ বিয়াখন পাতিব পাৰি। তই ঠিকেই কৈছ, মই দুয়োটাৰ বিয়া একেলগে পাতি দিম। বিয়া তৰা, তই এটা কাম কৰিবিচোন, সৰুলৈ চিঠি এখন লিখি জনাই দিবি যাতে এইবাৰ ছুটিত আহোঁতে সি ছোৱালী এজনী চোৱাকৈ আহে। যোৱাৰ আগতে তাৰ বিয়াখনো পাতি দিব লাগিব, মিলিটেৰী মানুহ পিছত ক'ত ছুটি টুটি পাব। ৰ, এইটোকো সোধচোন, ক'ৰবাত চাই চিটি থৈছে নেকি? ঐ, তই আকৌ ক'ৰবাত চাই চিটি থৈছ নেকি? চাই থৈছ যদি কৈ দে, মই সৰুকো চিঠি এখন লিখি সুধিম। গছে বনে ফুলে পাতে বিহু আহিলে ঐ, কপো পাহে পাহে মরম ভরি আছে, এই মরম কার বাবে জানানে। জানমনি তোমার বাবে, জানমনি তোমার বাবে, জানমনি তোমার বাবে, মনয়া বনে ও গুহি পাতুলরে ও, মরম আনিলে ওই লাহে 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 মরম বাড়ি আহে, এই মরম কার বাবে জানানে। জামনি তোমার বাবে, জামনি তোমার বাবে, জামনি তোমার বাবে, দিথকে সপনে ও দেখো তোমাকে, ফাগুন পানে ও ফাগুন পানে ও, ময়ো হাঁহি নাচিল তোমাক কাষতে পালে ঐ, আশাৰ ফুলো ফুলে মনৰ ফুলনিতে, এই আশা কাৰ বাবে জানানে। জানমনি তোমাৰ বাবে, জানমনি তোমাৰ বাবে,
জাননি তোমার বাবে জলা জুইতে ও সগা পুরি মরে ও মই পড়িলো তোমার প্রেমত একো নজনাকৈ হৃদয় বুঝি পালে একো দিব নালাগে এই হৃদয় কার বাবে জানানে জাননি তোমার বাবে ইমান লৰালৰি কিহৰ মা আৰু মাহীয়ে সুধিছে মই কোনোবা ছোৱালী ঠিক কৰি থৈছো নেকি তই তেতিয়াই কৈ দিব পাৰিলি হয় মনে মনে থাকিলি যে কেতিয়া কবি কি ক'ম কবি মা আজিকালি ঘৰখন বৰ কালি খালি লাগে এইটো সিদিনা ক'লো নহয় তেতিয়াহ'লে তই মাহঁতক ভাত পানীত নিমখ বেছি হোৱা বুলি দুখ ধৰিবি নোৱাৰো দেই মাৰ হাতৰ এসাঁজ খালেহে তই বুজি পাবি ঐ অকৰা মই হ'বলৈ সঁচাকৈ কৈছো কেনেকৈ ক'লে মাৰে বুজি পাবই নহয় এই ঘৰত গৈ চিধা চিধিকৈ মোৰ নামটো কৈ দিবি কি কবি জানমণি হ'ব হ'ব বল এতিয়া তৰা ই ওলাল নে কিয় নাই টিফিন ভৰাই থৈছো কিন্তু সি দেখোন ওলোৱাই নাই মা তই কোৱাৰ পিছত মই ভাবিলো ঘৰখন আজিকালি সঁচাকৈ বৰ খালি খালি লাগে ভাত পানীটো কোনো সোৱাদেই নোহোৱা হল গতিকে মই তোৰ লগৰ মাষ্টৰ সেই মহেন্দ্ৰ বৰুৱা জীয়েক জানমণিক বয়াই কৰি আনিব পাৰিম পাৰিম দীপু এইটো তোৰ টিফিন মোক টিফিন চিফিন নালাগে তহঁতে আজিকালি বৰ হেৰি বস্তু দিয় দেই মানে কি হেৰি মানে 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 আজি মোৰ ভোক নাই তই আজি কিবা ভাং চাং খালি নেকি অ ভাং ভাং কোনে খালে ভাং আমাৰ নৈ পাৰতহে চলে মাহী ওৱাই আজি হাইঠা মাটিত পৰিল যে এই মৰিবৰ সময়ত হাইঠা অটোমেটিক মাটিত পৰি যায় সেইটোৱে যে কিবোৰ কয় আৰু বব এই মোৰ বহিবলৈ সময় নাই এই আবেলি পৰত পিয়নটো আহি এইখন এই চিঠিখন দিলে মই বোলো ইমিডিয়েট গৈ দি আহোঁগে এই আমাৰ সৰু হ'ব নেকি অ হয় আ বাইদেউ ঐ তই বসু ৰুবলৈ সময় নাই আকৌ বহিবলৈ কৈছা হেৰি নহয় তই কিয় আজি কামলৈ নাযাওঁ এই আজি নাযাওঁ বুলি ভাবিছো কিয় এই ঘৰত বৰ ডাঙৰ কাম এটা আছে কি ঘৰত বিয়াৰ কথা চলিছে নহয় কাৰ তোৰ নে ছোৱালী গম পাবি ৰ ও হয় নেকি ঠিক আছে কালিলে মই মাহীৰ হাতে চাহু খাম আৰু তোৰ খবৰটো লৈ যাম আজি যাওঁ দে নৈ পাৰত কোনো নাই নহয় বহ হা আইছো দেই মা এই কচোন ক আৰু কি লিখিছে মাহীয়ে মোৰ মনৰ কথাই লিখি পঠিয়ালে তাইৰ কাৰণে মই আজি ইয়াত চাকৰি কৰিছো তাই সিদিনা মোক আগবঢ়াই থবলৈকো আহিছে দেখিছ
মানে জানিছিল নহয় তার সলনি হওয়ার কিবা একটা কারণ থাকিব লাগিব। রাতিপুৱা 9টা বজালে শুই নুঠা লড়াতে তামোল গছ বগাব লওঁতে মই জানিছিল নহয় তার কিবা একটা হওয়া বলে। পিছে কচুন ছোৱালীজনীনো কোন? তোর লগত চাকরি করা মহেন্দ্র মাস্টারের জিয়ে জানমণি। জানমণি সি বোলে 20 দিনের ছুটি লৈ আহিব আর তেতিয়াই তাইক আঙুঠি পিন্ধাই থৈ যাব। মা দীপ দেখিছ সৰুৱে বোলে বিয়া পাতিব, ছোৱালী হি ঠিক করিয়ে থৈছে আমার মহেন্দ্র মাস্টারের জিয়ে জানমণি। ও বিপিন কাই ক চিঠি পড়িলি? এই গিরিন তার চিঠি আহিয়ে আছে এখনৰ পিছত এখন ব। তই বাৰু দীপকদাক দেখিছ নেকি? নাই দেখা। কিয় নাই? এনে ও ভয় কৰিব নালাগে, মই চলালে নপৰ। আৰু এটা কথা নহয়, তই যে নাৱত ভৰি দিয়ে সদায় সেই দুৰ্পদীয়ে শ্ৰীকৃষ্ণৰ নাম লোৱাৰ দৰে তাৰ নাম ল। হেৰৌ এদিন সি বিপদত বচালে বুলি সদায় বচাবহি নেকি? নহয় মানে সদায় এফালেৰে অহা যোৱা কৰি থাকে যে তাতে তই সবকে লগ পাই থাকতো। সেইটো কথা, আজি দুসপ্তাহমান হল মই তাক দেখাই নাই, তাতে মিলৰ চাকৰিটো এৰি দিয়া পৰা এফালে নহাই হল। চাকৰি এৰিলে? ঘৰত থকা মানুহ নোহোৱা হল বোলে, গতিকে সি ঘৰৰ ওচৰতে দোকান এখন খুলিব, শুনিছো বিয়াও পাতিব। বিয়া? কথাটো মই কম কম বুলি ভাবি থাকোঁতে তুমি কৈয়ে দিলা যে সোধা, বৰ ভাল কৰিলা দেই। সি মানে চিঠিত লিখি পঠালে বোলে তাই যদি কইনা হয় তার কোনো আপত্তি নাই। আমারও আপত্তি নাই নহয়, বৰ ভাল কৰিলা। মই দুইটাৰ বিয়া একেলগে পাতিম। বৰ ভাল, বৰ ভাল। আগতে ডাঙৰটোৰ পাতিহে সৰুটোৰ পাতিম, নহলে আকৌ সি মনতে বেয়া পাব নহয়। আজিকালি বহুতে নিয়ম ভাঙিও বিয়া পাতিছে, আৰু এই মেলটোৱে থকাটোৱে চুটি টুটিটো নাপায়ে। আপুনি ঘৰত সোনকালে কথাটো কব। কবই নালাগে নহয়, আমাৰ আইজ কাণ থিয় কৰি ভিতৰত ৰৈ আছে। মই তোমাক মোৰ ছোৱালীজনী তোমাৰ ল'ৰালৈ বিয়া দিম বুলি কথাই দিলো বুইছা। তই কলাখাৰ বেচিব পৰা হলি? দোকানত চাগে সবেই বেচিবি, নহয় জানো? প্ৰেম, ভালপোৱা, বিশ্বাস এইবোৰ কোনখিনিত ৰাখিবি? দাম কিমান কবি, ময়ো কিনিবলৈ আহিম হা। সেইটো কথা মইহে তোক সুধিব লাগিছিল। মোক? অঁ, দোকান দিলোঁ মই, কিন্তু বেপাৰ আৰম্ভ কৰিলি তই। বেপাৰ? এতিয়া মইহে বেপাৰ আৰম্ভ কৰিলোঁ? অতদিনৰ পৰা যে কৈ আছিলোঁ কা পুৰুষৰ নিচিনাকৈ বহি থকাৰ ফল পালি বল, এতিয়া সময় আছে। তই মোক আকৌ ঠগিবলৈ আহিছ? তার চিঠির সেইবোৰ মই নিজেই পঢ়িছো। ঐ তই, পিছে তোর ভাল খবর এটা শুনিছো, বিয়া কেতিয়া? ঘৰৰ মানুহ খুদ বৰ ভাল ছোৱালী, পিছে বিয়াৰ আগতে খাৰৰ চুক গম পালে যে, মই আহোঁহে দে। মনত পৰে তোমালৈকে মোৰ, পাতৰাৰত লুকাই ফুলে নাহৰৰে ফুল, ফুলিৰে মাত শুনিলে হয় মন গুল ফুগুল। কেনেকৈনো দূৰৈত বাৰু চাকৰি কৰোঁ, সদায় ৰাতি ৰাতি তোমাক সপোন দেখো, দূৰণিৰে পৰা মনত পৰে তোমালৈকে মোৰ।
চুয়াই বহাগি মনয়াই নে পেলাই মঞ্জু দুখটো নতুনে হিয়া ভাবনা পিভু বন্ধু করে বুজাত কয়ু বেদনা গধু তথাপিও জীবনর বাখা হেরে বুনু বন্দুক ধরি ধরি বিয়ার কথা কে ভাবো জুর জুর ফাগুনর কচুয়াই বহাগি মনয়াই নে পেলাই মঞ্জু মোৰ কপাল এটা ৰজা হলে তহঁতক এতিয়াই চেলেঞ্জ কৰি দিলোহেঁতেন এনকাউণ্টাৰ মানে যুদ্ধ অপাৰেচন অপাৰেচন 2006 টার্গেট ফিক্স এটা আই ও তই কি হল তই যে মোক চিনলে পালি শুন ই মোৰ বন্ধু অজিত আৰু বিপিন ইয়াত অপাৰেচনত আহিছো ইয়াৰ কণ্ঠ ফিক্স হলে এতিয়া মোৰ কণ্ঠ ফিক্স কৰি যাম পিছে ছোৱালী এজনী পাম না নাই বাৰু পাব পাব আঁতৰি দিয়ক চৰি চৰি তই এতিয়া যাওঁ ঘৰ দেখা দে আকৌ আহিম বল বল যা যা মাহী এইযো তোৰ কাৰণে মোলৈ আকৌ কিয় আনিলি হ'ব ৰাখচোন মা এইযো তোৰ কাৰণে পচন্দ হৈছেনে আগত দুখনকৈ বিয়া আছে ইয়াৰ আকৌ খৰচৰ ঢুমটো বাঢ়িছেহে পিছে তাইলৈ কি আনিলি ঘড়ী এটা এইটো বৰ ভাল কৰিলি এপাকত সময় উলিয়াই গৈ দি থৈ আহিবি সেইটো আপুনি ক'বই নালাগে মোলৈ কি আনিলি অজিত মোৰ দাদা দাদা নমস্কাৰ নমস্কাৰ তৰা আহ আমি ভিতৰৰ কামখিনি শেষ কৰি লওঁ বল ক আকৌ কি আনিলি ৰ অজিত তোমালোকে হাত মুখ ধুই লোৱাচোন দেই তৰা অ তৰা চা ক'ত আছ কি হ'লনো সোনকালে কৰ বস্তুবোৰ ভৰোৱা হ'ল জানো ৰাতিয়ে ভৰাই থোৱা নাই জানো হ'ল আৰু আঙুঠি পিন্ধোৱাতে এনেকুৱা অৱস্থা হ'লে বিয়াত কি হ'ব মই ৰাইজক সোনকালে মাতিছো আঙুঠিটো এটামান বজাৰ আগতে পিন্ধাব লাগিব গণকে চাই সময় ঠিক কৰি দিছে ইয়াক জকাই দেচোন যা জকাই দিবলৈ মানুহ থাকিলেহে সিহঁত দুটা ৰাতিপুৱা 4 বজাতে উঠিল এতিয়া গা পা ধুই আজৰি দেখিলি মোৰ ল'ৰাটোৰ কেনেকৈ সলনি হৈ গ'ল এইটো ল বৰ ধুনীয়া চাওঁ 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 তই কোৱাৰ কাৰণে মই তাক আঙুঠিটো বনাবলৈ নিদিলো তোৰ বিয়াটো এনেকুৱা এটাই বনাবি দেখিছ ভাই ক'লে মৰম মই দিছো বুলি কিন্তু তাক নকবি কিয় সি যিহে নলবও পাৰে পিছে জোখটো লোৱা আছে লোৱা আছে মানে মিলিব লাগে অনুমান কৰিছো ফুলৰ পাহে পাহে মৰম বাঢ়ি আহে এই মৰম কাৰ বাবে জানানে জানমনি তোমার বাবে।
নতুন নতুন এতিয়া দলং নাই যেতিয়া এইফালে গোটেই গাঁওখন এপাক মাৰিহে ওলাই যাবগৈ পাৰিবা দাম চল্লিশ কেণ্টিন বুলিহে অ মাজনী এ সোনকাল কৰ আন্ধাৰ হ'ব এতিয়া নহ'লে নতুন গাড়ীটো উঠি যোৱা কোনো উনে দেখিলা কেণ্টিন যদিও বৰ এটা সস্তাত পোৱা নাই পিছে এইকেইদিনতে য'ত ঘূৰিব লগা আছে ঘূৰি ল'ব লাগে পিছত নহ'লে জোঁৱাই খেয়ে কাশ্মীৰৰ বৰফৰ মাজত সোমাই থাকিলে মটৰচাইকেলৰ মামৰে ধৰিব গতিকে এতিয়া যা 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 এ তুমিও নহ'লে মোৰ লগতে গাঁওখন নাপাক খোজকাঢ়ি সেইটো ভাল বলক বলক এবাৰ তহঁতৰ ঘৰৰ আগেদি যাম হা এনেই খুৰীয়ে দেখিলে ভাল পাব হয় নেকি বল তেতিয়াহ'লে কিনো জাদু খানি ও ওই মারা আমি থাহি ও ওই বুকু এ খরো কি জান তোমাকো বুঝাই টান তোমাকো বুঝাই টান কাকে ভালে পোয়া কাকে মরম দিয়াও কালোই মারা পৃথিবীরে বান কথা দি রখা তো টান মরম গভীর জিমান মরম গভীর জিমান যাকতে জিলিকা তুমি মোহনিয়াও তোমার বাদে নিশ্চিন্ত ময়া হাতে মেলাও মরমরু জন নহয় সমান ওই আগুনতে পকে ধান তাৰণি বিচৰা টান তাৰণি বিচৰা টান চতে গৈয়ে গৈয়ে পালে শিৱসাগৰ শুনো দূৰত বসন্তৰে গান মই নাজান সাগৰ
আঙুঠি পিন্ধাই ছোৱালী থৈ দিয়াটো ভাল কথা নহয়। মানে মানুহে কথাটো যোৱা মাহৰ চিঠি মতে এই সপ্তাহতে সি পাবহি লাগে। তেতিয়াহলে তাৰিখ এটা ঠিক কৰি চিঠি পত্ৰ চপাবহি লাগে। মানুহজনো মাতিব লাগে, তাতে কইনাঘৰৰ কথা দুই এপদ বস্তু দি থৈতো আৰু পাল মাৰিব নোৱাৰি। তাতেতো আমাৰ ভনী এজনী দহটা খাহী ছাগলী গোটাই থৈছো। কাকো টেণ্ট হাউচ একমাহৰ আগতে বুক কৰি নথলে সেই লোকে খোৱা মেটুৰা মেটুৰ বাচনবোৰহে পাবি। মাজুলীগড় বাগানৰ পানী টেংকিটো ঠিক কৰি থব লাগিব। জগতহঁতৰ ৰেইনব কেটাৰিং পাৰ্টিক এডভান্স দি থৈছো, মানে টাইমাৰি পিলাব। আকৌ ইমানবোৰ যোগাৰ হল যেতিয়া আপুনি ভাল তাৰিখ এটা চাওক। সেইটোকে মই কম বুলি ভাবিছিলো। হব, তুমি তোমাৰ অসুখ বুলি তালৈ চিঠিয়ক লিখি পঠাই দিয়া, হৈ যাব। হেৰি, বিহুতে জানমণিক লৈ এপাক মাৰিব, সেইটো ক'ব নালাগে, যাম। দেউতাই খুজি মাগি এমুঠি রাধো, মা হালধিরে গরুর গা ধুয়ালো, তরালি পঘারে বাঁধো। সেইভাগৰ ওপৰত আৰু বিশ্বাস নোহোৱা হল। বিশ্বাস নিজেহে কমাইছ, দুখ তোৰ। ভাইৰৰ উৎপাত সহ্য কৰি কৰি ঘৰতে বহি থাকিলি। মই কাকো দুখ দিবলৈ নাযাওঁ, দুখ মোৰ কপালৰ। অ', সেইকাৰণে হবলে নিজে গঢ়োৱা আঙুঠিটো ভাইৰৰ হৈ পিন্ধোৱাবলৈ দিলি। সিটো ভাল পায়। আৰু তই, তোৰ নিজৰ কি হল? মইতো বেপাৰীয়ে হলো, ক'ৰবাত নহয় ক'ৰবাত কিবা লাভ হবই দেচোন।
তোর নিচিনা ছোৱালী এজনী ঘৰ ধৰিবি, মাহঁতক সেৱা কৰিবি, তাতকৈ আৰু কিবা বেলেগ লাভ লাগেনে? তই আহিছিলিহে, অন্ততঃ ৰাতিটো থাক। মিলিটাৰীতনো কি দিন ৰাতি আছে, শুনিছোঁ ক'ৰবাত বোলে যুদ্ধ আৰম্ভ হৈছে, আকৌ গৈ গুলি ফুটাব লাগিব, হয় মৰিম নহয় বাচিম। ৰহ, তেনেকৈ কিয় কৈছ? ৰ'বলৈ নাই। কিন্তু ঘৰত? ঘৰতো কাকো নকবি। আকৌ বোলে চিঠি এখন লিখি থৈ আহিছোঁ। আহিছোঁ, সময়ত পাবলগীয়া ঠাইত পাই যাব। এতিয়া মই যাওঁ দে। বাইদেউ, অ বাইদেউ, ৰেডিঅ'ত কৈছে যুদ্ধ আৰম্ভ হৈছে, সি চাগৈ সেইকাৰণেই নাহিল। এতিয়া কি হ'ব বাইদেউ? দেশত যুদ্ধ লাগিছে, ল'ৰাবোৰ কুশলে থাকক, সেয়াকে প্ৰাৰ্থনা কৰাৰ বাহিৰে আৰু কি কৰিবি? যুদ্ধ লাগি গ'ল মিলিটারি, এতিয়া কোনো আহিব নোৱাৰিব। এতিয়া বিয়া কি হ'ব? মিলিটারি লাগে বিয়া ঠিক নকৰা হেতেনেই ভাল আছিল। তহঁতে মোৰ মূৰটো খাবি, এই যা যা মোৰ সভাত লৈ যা, মোক অলপ শান্তি শুনিবলৈ দে। মানে মোৰ তেতিয়াই অলপ মন নাছিল, বেলেগ কিবা এটা হোৱা হ'লেই ভাল আছিল। ই সেইটো বৰ বেয়া কথা হ'ল দেই, বিয়ালৈ চিঠি চপাই মানুহ মতাৰ পিছত এতিয়া কি হ'ব? অ দেউতা, আমি বেলেগ এটা দৰাহে বিচাৰিব লাগে। ঐ যথামূৰ্খ, এতিয়া তাইক কোনে বিয়া কৰাব? অ মটৰচাইকেলৰ পিছত উঠি গাত ধৰা ধৰকৈ ঘূৰি ফুৰিবলৈ তাইক কোন বুৰ্বকে বুধি দিছিল? আপুনিহে কৈছিল বোলে সুবিধাটো পাওঁতে উঠিল। চুপ! আচলতে ইমান সোনকালে আঙুঠিটো পিন্ধাবই নালাগিছিল। অ নালাগিছিল, সেইটোনো কি কথা, খুলি ঘূৰাই দিলে হ'ল। অ দেউতা, আঙুঠিটো আপুনি ঘূৰাই দিয়ক, ময়ো একমত। অলগদ্ধ, সেইটো চোলা পেন বুলি ভাবিছ নেকি? যেতিয়াই মন যাব তেতিয়াই সলাই ল'বি। বল ৰাইজ গোটাও, বলক বলক। ৰাইজে কথাটো বেছি জটিল কৰিব নালাগে নেকি? যুদ্ধ লগাৰ কাৰণে কিজানি সি আহিব নোৱাৰিলে, এতিয়া শুনিবলৈ পাইছো যুদ্ধ বোলে কমিছে, সিটো আহি ওলাবহিও পাৰে। হলেওতো সি সেই খা খবৰ চিঠি পত্ৰ একোৱেই দিয়া নাই। নাই চিঠি নাই, খবৰ নাই, ইয়াৰ পৰা ফোন কৰিলে তাক জনা মানুহো কোনো নাই। অ সেইটো আকৌ কেনে কথা, আমি দেখোন আমাৰ ল'ৰা খা খবৰ সদায় পাই আছো, আমাৰ আকৌ বহুতে ইয়াত আঙুঠি পিন্ধাই সেইফালে ধুনীয়া ছোৱালী পালা ঘৰ সংসাৰ কৰি পেলাই, সেইটোৱেইটো ডাঙৰ কথা হৈছে, সেইটোৱেই হৈছে। নাই নাই, মোৰ দৰে তেনেকুৱা নকৰে। সেইটো হলেহে বৰ দিগদাৰ হ'ব ৰাইজ, আমাৰ বৰ সমস্যা হৈছে নহয়। এইখন ঘৰে বোৱাৰী কৰি আনিব বুলি এতিয়া আমাৰ ভণ্টিজনীক ঘৰতে আজীৱন কইনা সজাই ৰাখিম নেকি? তাতে তাই বিয়া ঠিক হৈ আছে বুলি জনাৰ পিছত বহুত ল'ৰা আহি ঘূৰি গৈছে। এনেকৈ ছোৱালীৰ সম্বন্ধ এবাৰ ভাগি যোৱাটো ভাল কথা নহয়। আপুনি বাকী কয়। এখেতসকল বিপদতে পৰিছে। আপোনালোককে সাক্ষী কৰি মই এদিন তাইক মোৰ ঘৰৰ বোৱাৰী কৰিম বুলি কথা দিছিলোঁ। এতিয়া যদি ৰাইজে মানি লয় তেতিয়াহ'লে মই আন এটা প্ৰস্তাৱ দিব পাৰোঁ। মোৰ ডাঙৰ ল'ৰাটোলে তেখেতৰ কন্যা যদি বিচাৰোঁ তেতিয়াহ'লে অসম্ভৱ, জাত কুল নথকা ল'ৰালৈ মোৰ ছোৱালী মই দিব নোৱাৰোঁ দেই। হেল্ল' মাক বাপেকৰ কোনো ঠিকনা নাই, আমি গোটেই ৰাইজখনেইতো জানো ইয়াক কোনে আনিছিল, সেইজনীতো আছেই নহয়। আপোনালোকে যি জানে সেয়া সঁচা নহয়, সি অনাথ নহয়, সি মোৰেই ল'ৰা, সি মোৰ যৌৱনৰ এক ভুলৰ পৰিণতি।
তেতিয়াও আজিৰ দৰে দলংখন ভঙা আছিল। এদিন হঠাৎ পানীত পৰাত তেখেতেই মোক পানীৰ পৰা বচালে। তাৰ পিছৰে পৰা আমি দুয়ো ক'ব নোৱাৰাকৈয়ে নিবিড় হৈ গ'লোঁ। কিন্তু বিয়াৰ আগতেই মোৰ গোলালৈ আহিল দীপ। সমাজৰ ভয়ত আমি দুয়ো এটাক কটাই দিলোঁ মোৰ ভনী তৰাৰ হাতত। বিয়াৰ পিছত আমি পুনৰ দীপক আঁকোৱালি ল'লোঁ সমাজৰ আগত অনাথ শিশু বুলি কৈ। সমাজৰ বান্ধোনৰ বাবে আমি তাৰ আচল পৰিচয় লুকুৱাই ৰাখিছিলোঁ। তই মোক ক্ষমা কৰি দিবি দীপ। আজি সমাজৰ আগতে এই কথাকেইটা ক'বলৈ পাই মই বৰ আনন্দ পাইছো। তই মোক ভুল নুবুজিবি। কথাটো ওলাইছে, ভালেই হৈছে। এ মাক পুতে কেনেকে আঁতৰি থকাটো আমি কোনেও কামনা নকওঁ। আপুনি পিছে কথাটো নিয়ম মতেই ক'ব লাগিব। এই থপনাখন আনা। মা, মোক ক্ষমা কৰিব। মই মোৰ দাদাৰ মৰম বুজিয়ে নাপালোঁ। মই যিজনীক বৌ বুলি মাতিব লাগিছিল সেইগৰাকীকে বিয়া কৰাম বুলি কৈ বৰ ডাঙৰ ভুল কৰিছিলোঁ। তহঁতি মোক ভুল নুবুজিবি। ৰাইজ, মোক ক্ষমা কৰিব। অহাবাৰ ছুটিত আহিলে জানমণিক নবৌ হিচাপে আমাৰ ঘৰত লগ পাম বুলি আশা কৰিলোঁ। মা, আহিয়ে কিন্তু দাদাৰ বৌ ভৰি ধৰি সেৱা কৰিবি। ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিবি যুদ্ধ শেষ কৰি সকলোৰে যাতে মোৰ ঘৰলৈ উভতি আহিব। এতিয়াহে শান্তি। এই গাঁৱৰ বিহু বিহুগীতবোৰে বৰ আমনি কৰি থাকেও একো শব্দকে নুশুনি খালি বিহুগীতবোৰে বাজি থাকে। এতিয়া চাম কেনেকে নালাগে।